যে হিমানে রাজ্যত ভয়াবহ রূপত বৃদ্ধি হয়েছে তাপমাত্রা আর আগন্তুক কেবা দিনলৈ 4-5 ডিগ্রি পর্যন্ত তাপমাত্রা বৃদ্ধির সম্ভাবনা আছে আগন্তুক 24 ঘণ্টাত 4-5 ডিগ্রি পর্যন্ত তাপমাত্রা বৃদ্ধির সম্ভাবনা আছে এটা উদ্বেগজনক খবর এই মুহূর্তে আমি লৈ আহিছো বর্তমান সময়ত কোন জিলাত কিমান হয়েছে তাপমাত্রা এটা উদ্বেগজনক খবর এই মুহূর্তত যিমানে দুপৰীয়া হৈছে সিমানেই ভয়াবহভাৱে ৰাজ্যত বৃদ্ধি পাইছে তাপমাত্রা গরম বৃদ্ধি পাইছে যিমানে দুপৰীয়া হৈছে স্বাভাৱিকতকৈ 4-5 ডিগ্রি তাপমাত্রা বৃদ্ধিৰ সম্ভাৱনা আছে আগন্তুক কেইবাদিনলৈ বৰষুণৰ সম্ভাৱনা নাই বুলি জনাইছে বতৰ বিজ্ঞানীয়ে আৰু 27খনকৈ জিলাত কোনো ধৰণৰ বৰষুণৰ সম্ভাৱনা নাই আগন্তুক 24 ঘণ্টাত ভয়াবহ ৰূপত বৃদ্ধি পাব পাৰে উত্তাপ কোন জিলাত আজিৰ দিনটোত কিমান তাপমাত্রা বৰ্তমান সময়ত কোনো দুপৰীয়াৰ ভাগত যিহেতু ভয়াবহ ৰূপত গৰম বৃদ্ধি পাইছে ঘৰৰ বাহিৰ হ'ব নোৱাৰা পৰিস্থিতি সৃষ্টি হৈছে আগন্তুক 3-4 দিনলৈ আৰু অধিক গৰমৰ সম্ভাৱনা ৰাজ্যৰ প্ৰতিখন জিলাতে বৃদ্ধি পাইছে তাপমাত্রা পূৰ্বতকৈ উষ্ণতা বৃদ্ধি পাইছে আজিৰ দিনটোত ভয়াবহ ৰূপত তাপমাত্রা বৃদ্ধি বৰপেটাত 39 ডিগ্ৰী চেলচিয়াছ তাপমাত্রা এটা উদ্বেগজনক খবৰ 39 ডিগ্ৰী চেলচিয়াছলৈকে গৈছে গোৱালপাৰাত বৰ্তমান সময়ত 39 ডিগ্ৰী চেলচিয়াছ আৰু বৰ্তমান প্ৰায় 12:56 হৈছে আৰু বঙাইগাঁৱত 39 ডিগ্ৰী চেলচিয়াছলৈকে বৃদ্ধি পাইছে তাপমাত্রা নলবাৰীতো 39 ডিগ্ৰী কেইবাখনো জিলাত 39 ডিগ্ৰী তাপমাত্রা ভয়াবহ গৰম ভয়ংকৰ ৰূপত উষ্ণতা বৃদ্ধি হোৱা দেখিবলৈ পোৱা গৈছে তেজপুৰত 39 ডিগ্ৰী চেলচিয়াছ তাপমাত্রা ডিফুত 39 ডিগ্ৰী চেলচিয়াছ বৰ্তমান সময়ৰ আমি তাপমাত্রা জনাইছো 39 ডিগ্ৰী চেলচিয়াছ তাপমাত্রা নগৰ 38 ডিগ্ৰী চেলচিয়াছলৈকে বৃদ্ধি তাপমাত্রা প্ৰতিখন জিলাতেই ভয়ংকৰ ৰূপত বৃদ্ধি হৈছে উষ্ণতা আৰু দক্ষিণ শালমৰাত 38 ডিগ্ৰী চেলচিয়াছ তাপমাত্রা ভয়ংকৰ ৰূপত গৰম বৃদ্ধি হৈছে ছেপ্টেম্বৰ মাহৰ ইয়াৰ তাপমাত্রা গোলাঘাটত 37 ডিগ্ৰী চেলচিয়াছলৈকে বৃদ্ধি পাইছে তাপমাত্রা কাছাৰত 38 ডিগ্ৰী চেলচিয়াছ বৰ্তমান সময়ত কাছাৰত 38 ডিগ্ৰী চেলচিয়াছ তাপমাত্রা যিমানে দুপৰীয়া হৈছে সিমানে ভয়াবহ ৰূপত উষ্ণতা বৃদ্ধি পাইছে উত্তাপ বৃদ্ধি পাইছে গুৱাহাটীত 37 ডিগ্ৰী চেলচিয়াছ গুৱাহাটীতকৈ বিভিন্ন জিলাত কিন্তু অধিক হোৱা দেখিবলৈ পোৱা গৈছে তাপমাত্রা ধুবুৰীত 38 ডিগ্ৰী চেলচিয়াছ ডিব্ৰুগড়ত 37 ডিগ্ৰী চেলচিয়াছ বৰ্তমানৰ তাপমাত্রা যোৰহাটত 36 ডিগ্ৰী চেলচিয়াছ প্ৰতিখন জিলাতে বৃদ্ধি পাইছে আজিৰ দিনতো ভয়ংকৰ ৰূপত তাপমাত্রা বৃদ্ধি হোৱা দেখিবলৈ পোৱা গৈছে ধেমাজিত 37 ডিগ্ৰী চেলচিয়াছ আগন্তুক কেইবাদিনলৈ পুনৰ উষ্ণতা বৃদ্ধিৰ সম্ভাৱনা স্বাভাৱিকতকৈ 4-5 ডিগ্ৰী পৰ্যন্ত বৃদ্ধি পাব পাৰে উষ্ণতা তিনিচুকীয়াত 37 ডিগ্ৰী চেলচিয়াছ এটা উদ্বেগজনক খবৰ এই মুহূৰ্তত বাক্সাত 37 ডিগ্ৰী চেলচিয়াছ যিমানেই দুপৰীয়া হৈছে সিমানেই উষ্ণতা বৃদ্ধি হৈ গৈ আছে উত্তাপ বৃদ্ধি হৈ গৈ আছে ঘৰৰ বাহিৰ হ'ব নোৱাৰা পৰিস্থিতি চিৰাঙত 37 ডিগ্ৰী চেলচিয়াছলৈকে বৃদ্ধি তাপমাত্রা বৰ্তমান সময়ত তাপমাত্রা জনাইছো বিশ্বনাথত 37 ডিগ্ৰী চেলচিয়াছ তাপমাত্রা আপোনাৰ অঞ্চলত তাপমাত্রা কিমান কমেণ্টৰ জৰিয়তে আমাক জনাব পাৰে আমি লাইভত কমেণ্ট হ'ব ল'বলৈ চেষ্টা কৰিম মানকাচৰত 37 ডিগ্ৰী চেলচিয়াছলৈকে বৃদ্ধি হৈছে তাপমাত্রা যিহেতু উজনিৰ পৰা নামনিলৈ ভয়ংকৰ ৰূপত উষ্ণতা বৃদ্ধি পাইছে মাজুলীত 36 ডিগ্ৰী চেলচিয়াছ বৰ্তমান সময়ত মাজুলীত 36 ডিগ্ৰী চেলচিয়াছ মৰিগাঁৱত 38 ডিগ্ৰী চেলচিয়াছলৈকে বৃদ্ধি পাইছে তাপমাত্রা গুৱাহাটীতকৈ কিন্তু কেইবাখনো জিলাত তাপমাত্রা ভয়াবহ ৰূপত বৃদ্ধি পাইছে 39 ডিগ্ৰীলৈকে গৈছে তাপমাত্রা আৰু 1 বজাত 39 ডিগ্ৰী তাপমাত্রা করিমগঞ্জত 38 ডিগ্ৰী দুপৰীয়াৰ ভাগত ভয়াবহ ৰূপত তাপমাত্রা বৃদ্ধি হোৱা দেখিবলৈ পোৱা গৈছে আৰু উজনিৰ পৰা নামনিলৈ প্ৰখৰ ৰ'দ ৰাতিপুৱাৰ ভাগৰে পৰাই প্ৰখৰ ৰ'দে দহিছে সমগ্র ৰাজ্যক আৰু উজনিৰ পৰা নামনিলৈ হাহাকাৰ জনতাৰ ঘৰৰ বাহিৰ হ'ব নোৱাৰা পৰিস্থিতি সৃষ্টি হৈছে ছেপ্টেম্বৰ মাহত জুন জুলাই আগষ্টৰ দৰে গৰম সহিব নোৱাৰা হৈছে ৰাজ্যবাসীয়ে আৰু গৰমৰ পৰা পৰিত্ৰাণ পাবলৈ কুঁহিয়াৰৰ ৰস বিভিন্ন জুচ খাইছে গুৱাহাটী মহানগৰবাসীয়ে আৰু যিহেতু যিসকলে উপায় নাই যিসকলে বিদ্যালয়লৈ যাব লাগে ছাত্ৰ ছাত্ৰীসকল শিক্ষাৰ্থীসকল বা কাৰ্যালয়লৈ যিসকলে যাব লাগে তেওঁলোকে ঘৰৰ বাহিৰ হ'বই লাগিব আৰু উপায় নাপায় ঘৰৰ বাহিৰ হৈছে জনতাই আৰু কমেণ্টৰ জৰিয়তে বহুলোকে জনাইছে কোন অঞ্চলত কিমান তাপমাত্রা আব্দুল মতলবে কমেণ্ট কৰিছে আমাৰ দৰঙত 39 ডিগ্ৰী তাপমাত্রা বুলি জনাইছে আসমত আলিয়া বৰপেটাত 39 ডিগ্ৰী বুলি জনাইছে গুৱাহাটী মহানগৰীতকৈ কিন্তু কেইবাখনো জিলাত বৰ্তমান সময়ত 39 ডিগ্ৰীলৈকে গৈছে তাপমাত্রা কালিৰ দিনটোত দেখিবলৈ পোৱা গৈছিল গোলাঘাটত 40 ডিগ্ৰী আৰু আজি কেইবাখনো জিলাত 40 ডিগ্ৰী হওঁ অৱস্থা সৃষ্টি হৈছে লখিমপুৰত 37 ডিগ্ৰী বুলি বৰ্ণালী শইকীয়াই কমেণ্টত লিখিছে প্ৰকাশ উপাধ্যায় লিখিছে গুৱাহাটীত 40 ডিগ্ৰী বুলি উল্লেখ কৰিছে
জিয়াবুর রহমানে মায়ঙ্গত 38 ডিগ্রি বুলি লিখিছে, ধন কুমার নাথে গুৱাহাটীত 38 ডিগ্রি বুলি লিখিছে, যতীন বৰাই নগাঁওত 37 ডিগ্রি বুলি লিখিছে, মুজাহিদুল আহমেদে নগাঁওত 37 ডিগ্রি বুলি লিখিছে, ইরশাদুল হকে নগাঁওত 38 ডিগ্রি বুলি উল্লেখ করেছে, বিপিন কলিতে উদালগুড়ি 36 ডিগ্রি বুলি উল্লেখ করেছে, ইনামুল হকে শোণিতপুর 37 ডিগ্রি বুলি উল্লেখ করেছে, দিলুয়ার পেইন্টারে গুৱাহাটীর কটাবাড়িত 36 ডিগ্রি তাপমাত্রা বুলি উল্লেখ করেছে, ইরশাদ হকে জুরিয়াত 38 ডিগ্রি বুলি লিখিছে, উদ্ধব হাজরিকায় মেরাপানীত তাপমাত্রা বৃদ্ধি হওয়া বুলি উল্লেখ করেছে, লুৎফর রহমানে রেসু বেলপাড়াত 38 ডিগ্রি বুলি লিখিছে, রফিকুল ইসলামে ধুবুরীত 38 ডিগ্রি বুলি তাপমাত্রা লিখিছে, রেসমিন সুলতানায় বরঝাৰত 39 ডিগ্রি বুলি লিখিছে, শাহিদুল ইসলামে তেজপুরত 38 ডিগ্রি বুলি লিখিছে, রোজ সফিয়ে 40 ডিগ্রি বুলি লিখিছে, যোরহাটত 37 ডিগ্রি বুলি মফিজলে লিখিছে, আমির আলমে লিখিছে খারুপেটিয়াত 38 ডিগ্রি, বরপেটার বাঘমারাচরত 37 ডিগ্রি বুলি দিলুয়ার পেইন্টারে লিখিছে, এস কে ভাইজানে সিরাজুলিত 41 ডিগ্রি বুলি লিখিছে, নাহরকটিয়াত 37 ডিগ্রি বুলি সুরজিত সোনোয়ালে লিখিছে, জাকির হুসেনে ধুবুরীত 40 ডিগ্রি বুলি লিখিছে, আশরাফুল ইসলামে বরপেটা রোডত 37 ডিগ্রি বুলি লিখিছে, ডিব্রুগড়ত 37 ডিগ্রি বুলি রঞ্জিতা শর্মায় লিখিছে, মিন্টু বর্মনে বিশ্বনাথ চারিআলিত 38 ডিগ্রি বুলি উল্লেখ করেছে, রফিকুল ইসলামে বঙ্গাইগাঁওর মালেগড়ত 40 ডিগ্রি বুলি লিখিছে, অর্থাৎ উজনিপুরা নামনিলৈ গরমে দহিছে রাজ্য, শিবসাগরত 38 ডিগ্রি বুলি বিজু ফুকনে লিখিছে, ক্ষুদ্রত আলমে লিখিছে রঙিয়াত 39 ডিগ্রি, হেনরি দায় 37 ডিগ্রি বঙ্গাইগাঁও বুলি লিখিছে, আর জাকির হুসেনে উদালগুড়ির 39 ডিগ্রি বুলি লিখিছে, সাহেব উদ্দিনে দবকাত 37 ডিগ্রি বুলি লিখিছে, চন্দিকা রাবিয়ে 37 ডিগ্রি বুলি উল্লেখ করেছে, মঙ্গলদৈত 37 ডিগ্রি বুলি জয়ন্ত ডেকায় লিখিছে, পঙ্কজ ঘোষে লিখিছে মালিগাঁওত 40 ডিগ্রি, তয়াম উদ্দিনে লিখিছে বঙ্গাইগাঁওত 39 ডিগ্রি বুলি, আমির আলমে খারুপেটিয়াত 38 ডিগ্রি বুলি লিখিছে, আরবাজ খানে খারুপেটিয়াত 40 ডিগ্রি বুলি উল্লেখ করেছে, মিন্টু দত্তই লিখিছে 37 ডিগ্রি আমার লুকুয়াত বুলি উল্লেখ করেছে, আর পাপু ফার্নাজে মরিগাঁওত 39 ডিগ্রি বুলি লিখিছে, নগাঁওত 37 ডিগ্রি বুলি সুলতান আলিয়ে লিখিছে, নয়ন মনিরয়ে বরপেটা হরভোগত 37 ডিগ্রি বুলি লিখিছে, জেহেরুল ইসলামে নলবাড়িত 40 ডিগ্রি বুলি উল্লেখ করেছে, বাবু কাসিমে উদালগুড়িত 40 ডিগ্রি বুলি উল্লেখ করেছে, নজরুল ইসলামে ডিব্রুগড়ত 38 ডিগ্রি সেলসিয়াসলৈকে তাপমাত্রা বৃদ্ধি বুলি উল্লেখ করেছে, গোবিন্দ চৌহানে ফেন্সিত 37 ডিগ্রি বুলি লিখিছে, বদরুল ইসলামে হুজাইত 37 ডিগ্রি বুলি লিখিছে, ইন্দ্রজিৎ পেগুয়ে 37 ডিগ্রি বুলি লিখিছে, শদিয়াত অভয় বৰুৱাই তিনিচুকীয়াত 37 ডিগ্রি বুলি উল্লেখ করেছে, ইউনিক পেজে লিখিছে হুজাই মৰাঝাৰত 39 ডিগ্রিলৈকে বৃদ্ধি পাইছে তাপমাত্রা, জাকির খানে গোৱালপাৰাৰ লক্ষীপুৰত 37 ডিগ্রি বুলি লিখিছে, ৰবিউল এসকে লিখিছে ভাওৰাগুৰিত 37 ডিগ্রি, ধর্ম চাংমায়ে লিখিছে ডিমৌ শিবসাগরত 37 ডিগ্রি বুলি, নারায়ণপুরত 38 ডিগ্রি বুলি আফায়ে লিখিছে, জয়দুল ইসলামে খারুপেটিয়াত 39 ডিগ্রি বুলি লিখিছে, শঙ্করদ্বীপে লামডিংত 40 ডিগ্রি বুলি উল্লেখ করেছে, ইন্তাজ আলিয়ে রঙিয়াত 38 ডিগ্রি বুলি লিখিছে, ডুমডুমাত 37 ডিগ্রি বুলি সুমিত সাই লিখিছে, মুকুতা আহমে লিখিছে 38 ডিগ্রি বুলি যোরহাটত উল্লেখ করেছে, বিপুল মেসে লিখিছে তিনিচুকীয়াত 37 ডিগ্রি, সাইদুর রহমানে লিখিছে হাজোত 40 ডিগ্রি, রাহুল আমিনে লিখিছে কামরূপ রুরেলত 37 ডিগ্রিলৈকে তাপমাত্রা বৃদ্ধি পাইছে, মিজানুর খানে গোৱালপাৰাৰ মাটিয়াত 37 ডিগ্রি বুলি লিখিছে, দুলাল নাথে সিপাঝাৰত 39 ডিগ্রি বুলি লিখিছে, পঙ্কজ ঘোষে আদর্শ কলনীত 39 ডিগ্রি বুলি লিখিছে, আৰু পুনিয়া এ জিয়ে লিখিছে ধেমাজিত 38 ডিগ্রি, নাজির আলিয়ে কুমারিকাটাত 32 ডিগ্রি বুলি লিখিছে, পাপু ফার্নাজে জালুগুটি 39 ডিগ্রি বুলি লিখিছে, জয়নাল আবেদিনে 40 ডিগ্রি বুলি লিখিছে, দৰঙত ৰাজীৱ আহমেদে মৰিগাঁওত 37 ডিগ্রি বুলি উল্লেখ করেছে, উজনিৰ পৰা নামনিলৈ ভয়াবহ ৰূপত তাপমাত্রা বৃদ্ধি হোৱা দেখিবলৈ পোৱা গৈছে, আৰু আগন্তুক কেইবাদিনত বৰষুণৰ সম্ভাৱনা নাই বুলি জনাইছে বতৰ বিজ্ঞান কেন্দ্ৰই।
আৰু বৰ্তমান সময়ত কোন জিলাত কিমান তাপমাত্ৰা আমি পুনৰ ফুল পেটৰ জৰিয়তে আপোনালোকক জনাম যেটো আগন্তুক 3 পৰা 4 দিনলৈ অধিক গৰমৰ সম্ভাৱনা আছে স্বাভাৱিকৰ পৰা স্বাভাৱিকতকৈ 4 পৰা 5 ডিগ্ৰী পৰ্যন্ত তাপমাত্ৰা বৃদ্ধিৰ সম্ভাৱনা আছে আৰু যিমানে দুপৰিয়া হৈছে কিমানে কিন্তু ৰাজ্যত ভয়াবহ ৰূপত বৃদ্ধি পাইছে গৰম বা উত্তাপ বৃদ্ধি পাইছে কোনো ধৰণৰ বৰষুণৰ সম্ভাৱনা নাই বিশেষকৈ 27 খনকৈ জিলাত আগন্তুক 4 পৰা 5 দিনলৈ বৰষুণৰ সম্ভাৱনা নাই জানিব পৰা মতে আগন্তুক 24 ঘণ্টাত আৰু অধিক গৰম বৃদ্ধি পাব পাৰে আৰু ছেপ্টেম্বৰ মাহৰ ভয়াবহ গৰম কোন জিলাত বৰ্তমান সময়ত কিমান তাপমাত্ৰা আমি হবিস্তাৰে আপোনালোকৰ সন্মুখত লৈ আহিছো ৰাজ্যৰ প্ৰতিখন জিলাতে তাপমাত্ৰা বৃদ্ধি হোৱা দেখিবলৈ পোৱা গৈছে আৰু বৰষুণৰ যিহেতু কোনো সম্ভাৱনা নাই যাৰ বাবে আগন্তুক 24 ঘণ্টাত পুনৰ উত্তাপ বৃদ্ধিৰ সম্ভাৱনা আছে আৰু হে জিলাসমূহৰ ভিতৰত বৰপেটাত 39 ডিগ্ৰী 40 ডিগ্ৰী পাৰ হওঁ হওঁ অৱস্থা হৈছে বহু জিলাত গুৱাহাটীতকৈ কেইবাখনো জিলাত ভয়াবহ ৰূপত তাপমাত্ৰা বৃদ্ধি হৈছে গোৱালপাৰাত 39 ডিগ্ৰী চেলচিয়াছলৈকে বৃদ্ধি তাপমাত্ৰা বঙাইগাঁৱত 39 ডিগ্ৰী চেলচিয়াছলৈকে বৃদ্ধি পাইছে তাপমাত্ৰা বৰ্তমান সময়ৰ তাপমাত্ৰা আমি জনাই আছো নলবাৰীত 39 ডিগ্ৰী চেলচিয়াছলৈকে তাপমাত্ৰা বৃদ্ধি হৈছে প্ৰখৰ ৰ'দ ৰাতিপুৱাৰ ভাগৰে পৰাই ঘৰৰ বাহিৰ হ'ব নোৱাৰা এটা পৰিস্থিতি তেজপুৰত 39 ডিগ্ৰী চেলচিয়াছলৈকে তাপমাত্ৰা বৃদ্ধি হৈছে এটা উদ্বেগজনক খবৰ এই মুহূৰ্তত ডিফুত 39 ডিগ্ৰী চেলচিয়াছলৈকে বৃদ্ধি পাইছে তাপমাত্ৰা নগাঁৱত 38 ডিগ্ৰী চেলচিয়াছলৈকে তাপমাত্ৰা বৃদ্ধি কেইবাখনো জিলাত ভয়ংকৰ ৰূপত বৃদ্ধি পাইছে তাপমাত্ৰা দক্ষিণ শালমৰাত 38 ডিগ্ৰী চেলচিয়াছ গোলাঘাটত 37 ডিগ্ৰী চেলচিয়াছলৈকে বৃদ্ধি পাইছে তাপমাত্ৰা কাছাৰত 38 ডিগ্ৰী বৰ্তমানৰ উষ্ণতা যিমানেই সময় অতিবাহিত হৈছে যিমানেই দুপৰীয়া হৈছে সিমানেই গৰমৰ প্ৰকোপ বৃদ্ধি পাইছে গুৱাহাটীত 37 ডিগ্ৰী বৰ্তমান সময়ৰ তাপমাত্ৰা গুৱাহাটীৰ লগতে দাঁতিকাষৰীয়া জিলাসমূহত ভয়াবহ ৰূপত গুৱাহাটীৰ তুলনাত তাপমাত্ৰা বৃদ্ধি পাইছে গুৱাহাটীৰ পাছত ধুবুৰীত 38 ডিগ্ৰী চেলচিয়াছলৈকে বৃদ্ধি তাপমাত্ৰা ডিব্ৰুগড়ত বৰ্তমান সময়ত 37 ডিগ্ৰী চেলচিয়াছ যোৰহাটত 37 ডিগ্ৰী চেলচিয়াছ ধেমাজিত 37 ডিগ্ৰীলৈকে তাপমাত্ৰা বৃদ্ধি হৈছে কালি দিনটোতো দেখিবলৈ পোৱা গৈছিল ভয়াবহ গৰম আৰু তিনিচুকীয়াতো 37 ডিগ্ৰী চেলচিয়াছলৈকে বৃদ্ধি তাপমাত্ৰা কেইবাখনো জিলাত 39 ডিগ্ৰী কেইবাখনো জিলাত 38ৰ পৰা 37 ডিগ্ৰী তাপমাত্ৰা বৰ্তমান সময়ত বাক্সাত 37 ডিগ্ৰী চেলচিয়াছ কি উজনি অসম কি মধ্য অসম কি নামনি অসম সকলোতে একেই পৰিস্থিতি সৃষ্টি হৈছে বৰষুণৰ সম্ভাৱনা নাই 27 জিলাত চিৰাঙত 37 ডিগ্ৰী চেলচিয়াছ বিশ্বনাথত 37 ডিগ্ৰী মানকাচৰত 37 ডিগ্ৰী চেলচিয়াছ মাজুলীত 37 ডিগ্ৰী চেলচিয়াছলৈকে বৃদ্ধি পাইছে তাপমাত্ৰা বহু জিলাত 39 ডিগ্ৰী চেলচিয়াছ আমি আপোনালোকক ইতিমধ্যে জনাইছো 40 ডিগ্ৰী পাৰ হওঁ হওঁ অৱস্থা মৰিগাঁৱত 38 ডিগ্ৰী চেলচিয়াছলৈকে বৃদ্ধি পাইছে তাপমাত্ৰা এটা উদ্বেগজনক খবৰ এই মুহূৰ্তত কৰিমগঞ্জত 38 ডিগ্ৰী চেলচিয়াছ তাপমাত্ৰা বৰ্তমান সময়ত বৰাক উপত্যকাতো ভয়াবহ ৰূপত তাপমাত্ৰা বৃদ্ধি পাইছে আৰু দুপৰীয়াৰ ভাগত ভয়াবহভাৱে ৰাজ্যত বৃদ্ধি পাইছে তাপমাত্ৰা যাৰ বাবে চিন্তিত হৈ পৰিছে ৰাজ্যবাসী তাৰ মাজতেই বতৰ বিজ্ঞান কেন্দ্ৰৰ পৰা দিছে এটা বেয়া খবৰ কিয়নো আগন্তুক 4 পৰা 5 দিনলৈ 27খনকৈ জিলাত ৰাজ্যত বৰষুণৰ কোনো সম্ভাৱনা নাই আৰু যাৰ বাবে পুনৰ গৰমৰ মাজতেই দিন অতিবাহিত কৰিব লাগিব ৰাজ্যবাসীয়ে এজাক বৰষুণৰ বাবে অপেক্ষা কৰিছে ৰাজ্যবাসীয়ে কিন্তু বৰষুণৰ কোনো সম্ভাৱনা নাই বুলি জনাইছে বতৰ বিজ্ঞান কেন্দ্ৰই বিশেষকৈ 27 জিলাত আগন্তুক কেইবাদিনলৈ বৰষুণৰ সম্ভাৱনা নাই আৰু আগন্তুক 24 ঘণ্টাত উত্তাপ পুনৰ বৃদ্ধি হোৱাৰ সম্ভাৱনা আছে